कहाँ गया? घर आ गया, अपना घर आ गया। হেল্ল' এভৰিৱান, আজি দিনটো আপোনাক সকলোকে স্বাগতম জনাইছো আৰু ফাইনেলি গাইড কৰি থাকি গম পাই যে আজি মান্দাকাটা প্লেনটো আমাৰ ছাকচেছ হৈ গ'ল। গতিকে আমি গৈ আছো মান্দাকাটা। আজি বহুত দিনৰ মূৰত আমি মান্দাকাটা যাবলৈ ওলাইছো, অলমষ্ট দুমাহমান হ'ল চাগে। আপোনালোকৰ বহুতৰে মেছেজ আহি আছিলে মান্দাকাটা যোৱা, মান্দাকাটা যোৱা প্লিজ, কিন্তু ইমান আমাৰ ঘূৰি ফুৰা হৈ আছে ইফালে সিফালে, সেইকাৰণে মান্দাকাটাটো মিলাবই পৰা নাই। আৰু নেক্সট হৈছে 3 তাৰিখে আমাৰ ভণ্টি আহিব, গতিকে ৰায়নৰ ভণ্টি আহিলেতো অবভিয়াছলি আমাৰ ওলোৱা নহ'ব পটককৈ, আৰু মাহত 15 তাৰিখে যাবগৈ যোৰহাট। গতিকে সেইকাৰণে ভাবিলোঁ আজিয়ে চানডেটো আছে বা কিবা এটা কামৰ কাৰণে যাব গৈছিলে তালে থিয়েটাৰৰ কামত, সেইকাৰণে আমি যাওঁ। আৰু আমাৰ পৰিয়ালত আৰু 2 সদস্য আহিলে, মানে মান্দাকাটালৈ 2 ফেমিলি মেম্বাৰ আহিলে আমাৰ, গতিকে আমি তাত টুইনছ অ ভাল কৈছে আকৌ দেই হিয়া একদম আৰু হিয়া বাৰ্থডে দিনা নহয় মান্দাকাটা গৈ পেলাই দেখাম ন। নিৰ্মাণ ফ্ৰেণ্ড আহি গল, এজ ইউজুৱেল আমাৰ দেৰি হয়, এখন গাড়ী গ'ল বাহত পালেগৈ, আমি এতিয়া ওলাইছোহে। আজি কিন্তু আমাৰ এওঁ দেৰি কৰিছে, আমি হয় ন, আজি মই ৰেডি, এওঁ ক'ৰবাত এটিএম গৈছে কিবা গৈছে সেইবোৰ কৰিবলৈ দেৰি কৰি আছে, মই ৰেডি হৈ ৰৈ আছো। কথা মা, আমি তাৰ কাৰণে ৰবলগীয়া হোৱা নাই নে হিয়া, তথাপিও আমি ড্ৰয়িং ৰুমত চব বহি আছো। এইবোৰ লৰালি কোবত মানে মই কাণফুলি এৰি থৈ আহিলো পিন্ধিবলৈ, এনেকে সুধাৰ কাৰণে বেয়া লাগে চুইটাৰ পিন্ধিছো যেতিয়া, সেইকাৰণে কাণফুলিৰ লগত লৈ আহিছো বোলো পিন্ধিলো আহিবলৈ, যিহেতুকে নীৰ এতিয়া আইতাকৰ কোলাত। আমাৰ নীৰক মানে খেলা বস্তু হিচাপে লাগে, তাৰ ৰুমালখন মই লৈ আহিলো শুব নালাগে বুলি, সি আকৌ টানি আজৰি লৈ গৈছে শুবলে, আৰু মায়ে কিবা এটা কৈছে মাৰ এক্সপিৰিয়েঞ্চৰ কথা, শিৱপাকনে আগতে প্ৰস্তুতি গাড়ীত উঠাই দিয়াৰ লগে লগে শুৱে, যিমান দূৰ গৈ থাকো আৰু গাড়ী পাছত নামো তেতিয়া সাৰ পায় মই আৰামত নিওঁ। আগতে কি মা এতিয়া গুৱাহাটী যাওঁতে ফ্লাইটখন টেক অফ নকৰে, তেতিয়া শুৱে, লেণ্ড কৰাৰ পিছত চব মানুহ উঠি যায়, মই তাৰপিছতে মাক উঠাব লগা হয়, মা উঠা, চব উঠিলে এতিয়া আজিকালি সেইটো নহয় বাৰু, যিহেতুকে নীৰ আছে অবভিয়াছলি এটা হেৰি হৈ থকা হয়। আমাৰ নীৰৰো হৈছে এতিয়া গাড়ীত উঠিলে তাৰ শুবলৈ, খালি ভালে দিয়া শুই দিয়া, তেতিয়া তাক গৈ পেলাই আমি খেলিম গৈ বহু ৰদ দিছে, আমি আগতে আপেল খাম এতিয়া, তাৰপিছত মায়ে মামমাম বনাব, মামমাম খাম, তাৰপিছত আমি কি চাবলৈ যাম, নিৰ্মাণ বেকে কাহা গ'য়া, কাহা গ'য়া, ঘৰ আ গ'য়া, আপনা ঘৰ আ গ'য়া। মই যে গৈ আছিলো আমাৰ পৰিয়ালৰ নতুন সদস্য 2, টুইনচ, এটা হেৰি টিকটিকে ঘূৰি ফুৰিছে, এই গীতা হৈছে আমাৰ নতুন পোৱালী, নাম কোনো আমি ঠিক কৰা নাই ন, আৰু আমাৰ 2 টুইনচ হৈছে জন্ম একেলগে, এটা বগা এটা ক'লা, এটা ল'ৰা এজনী ছোৱালী, অ এটা ল'ৰা এজনী ছোৱালী হবলে দেই, বঢ়িয়া। নাম ঠিক কৰিছা নেকি, নাম ঠিক কৰা নাই, নাম ঠিক কৰা নাই, অ নাম আমি ঠিক কৰা নাই এতিয়ালৈকে, বগী কলি বাদ দি পেলাই কিবা যদি বেলেগ নাম থাকে আপোনালোকে দিবচোন, কাৰণ অলৰেডি বগী কলি আছে আমাৰ, দেউতাকে দিছে নীৰ জুনিয়ৰ হিয়া জুনিয়ৰ নালাগে বাৰু, আৰু আমাৰ ল'ৰা টিক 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 খালি দৌৰিব লাগে। আৰু ইয়াত বহুত কিবা কিবি চেঞ্জ হ'ল, বায়ে গোটেই ঘৰবোৰ ৰং কৰালে, মই দেখাম বাৰু কি ৰং কৰাইছে, আমাৰ আহি মুখখন এনেকুৱা হৈ গৈছে। আৰু ছাতি এনিমল দিলো পুতেকৰ কাৰণে লৈ ফুৰিছে দেউতাকে, আৰু আমাৰ পুখুৰীটো কমপ্লিট হৈ গ'ল, দেখাই আছো ৰ'ব, এয়া মায়ে অৰ্কিড আনিছিলে, অৰ্কিড লাগিছে, সেইকাৰণে আমাৰ মায়ে আহি দেখাই আছে, বৰ ফূৰ্তি পাইছে একদম, অ এয়াও আছে,
আৰু এই আমাৰ পুখুৰী সাইডটো ৰেডি হৈ গ'ল। চ' আমাৰ পুখুৰীটো কমপ্লিট হৈ গ'ল এতিয়া, ইয়াত ধুনীয়াকৈ আমি বহি বহি পাৰোঁ, চিট ল'ৰা বহিলে আৰু নিয়ক পানী চবলৈ যাবলৈকে হুলস্থুল কৰি আছে। অকণমান দ আছে বাৰু, 4-5 ফুট মাছবোৰেনো এই একেলগে আহে যাব নোৱাৰি, কিন্তু এতিয়া আমি এটাও মাছ দেখা নাই কিয়া, যাব নোৱাৰি নেকি, অকণমান আবেলি চাম। আৰু পচিলবাৰ যে বিখ্যাত এখন ঝুলনা আনিছিলে, সেই সুৰেন্দাই ঝুলনা আনি আছে লগাবৰ কাৰণে, ইয়াতে আমি এতিয়া ঝুলনাখন লগাই ধুনীয়াকৈ বহিম। লাগিলে খোৱা মামাম কাই দে চাহ আৰু নীৰে ইমান ভাল পাইছে, গোটেই ঘৰখন ইফালৰ পৰা সিফালে খালি ঘূৰি ফুৰিছে আৰু পাকে পাকে বাহিৰ যাবলৈ, কিন্তু বিৰাট গৰম ইয়াতে, বিৰাট ৰ'দো, বহুদিন অহা নাই ন, চব হেৰি হৈ আছে, পিটাই দিয়ে চব চাফা কৰিছে বহিবলৈ, আমাৰ ল'ৰাগল চাফা কৰিবলৈ, চাফা কৰি দিয়া কথা, চাফা কৰি দিয়া আমাৰ অঞ্জুৱে বনাইছে চিকেন, কিন্তু চিকেন অলৰেডি বনাই দিলে, সেইকাৰণে ভিডিঅ' কৰা নহ'লে, অঞ্জুৱে চিকেনটো বৰ ধুনীয়া বনায়, আৰু অঞ্জুৱাই মানে সদায় এই কিবা চুটুৰ পুটুৰকৈ কিবা এটা বনায়, এই অকণমান হেৰি ফ্ৰাইড চিকেন টাইপৰ, সেইকাৰণে মই আজি কৈছোঁ আজি নবনাওঁ নি ফ্ৰাইড চিকেন, খাই ভাল লাগে ফ্ৰাইড চিকেনটো, সেইকাৰণে বোলে অঞ্জুৱাই লাষ্ট মোমেণ্টত অকণমান বেলেগকে উলিয়াই থৈ দিছে এইখিনি, যি আছে সেইবোৰে দিয়ে কিবা এটা বনাব জানো ভালেই হ'ব, সেইকাৰণে মই অঞ্জুৱাই এইখিনি যা যোগাৰ এইখিনি কৰি লৈ মানে মই নিয়োগ পতাকৈ ভাতটো খুৱাই ল'মগৈ। আৰু আহি পেলাই দেখিছোঁ এই নিৰীচক জেঠাই গ'লো পাকঘৰত, মানে আমাৰ থিয়েটাৰ ৰান্ধনি ঘৰত, ইমান গৰম, সেইকাৰণে মই ভবা নাছিলোঁ এতিয়া ওলাম বুলি, মই অকণমান গৈ মানে আবেলি হওক তেতিয়া আপোনালোকক অকণমান পৰিৱেশবোৰ দেখাম, এইফালে মান্দাকাটাৰ অভিয়াছলি গোটেইখন চাব বিচাৰিব আপোনালোকে, ইমান গৰম সেইকাৰণে ওলাই অহা নাই, কিন্তু জেঠাই কিবা কি দেখাবলৈ আনিছে এতিয়া, আৰু সেই জেঠাইকে লগোৱা ঝুলনাত আমাৰ কমিটিসকলে খুব বহি পেলাই ফটো তুলি আছে, বৰ ঢেলেং পেলেং কৰি আছে, একো মা উঠোঁতে অকণমান ঢেলেং পেলেং কৰিছিলে, কোনোবা নপৰিলেহে ৰক্ষা, আৰু আমাৰ ল'ৰা কি কৰিছে কৈ আছে কি ধুনীয়াকৈ থাকে এইফালে থাকিলে, জেঠাইকৰ লগত য'তেই থাকে ত'তেই ভালকৈ থাকে, আমাৰ লগতহে আচোন নাগুন কৰি থাকে, জেঠাইকৰ পিছত বহি থাকিলে সি এনেকৈ একদম শান্ত সিষ্টকেই থাকে। অঞ্জুবাই মেৰিনেট কৰিব লৈছে কি কি দিবা, চয়া চচ, অঁ ডাঙৰ কি কোৱা ভণ্টি, চয়া চচ দিওঁ, অঁ চয়া চচ, তাৰপিছত ভিনেগাৰ অকণ দিম, অঁ তাৰপিছত জিৰা ধনিয়া অকণ দিম, আৰু কোন দিয়া, আৰু নিমখ দিম, হালধি নিমখ, চয়া চচ দিলে ভিনেগাৰ, ভিনেগাৰ, কিন্তু আপোনালোকক এটা বছৰ মানে টিপ এটা দি থওঁ, এই চিকেনত পটককৈ বনাবলৈ হ'লে সোনকালে সিজিবৰ কাৰণে অকণমান যদি ভিনেগাৰ দি থয় তেতিয়া মাংস সোনকালে সিজে আছে, সেইকাৰণে এই ল'ৰালৰিকৈ বনাবলগীয়াবোৰত অকণমান ভিনেগাৰ দি ল'ব লাগে, অকণ এঠাকতে দি দিলে জিৰা আৰু ধনিয়া, আৰু ইয়াৰ পিছত দিব আদা নহৰুৰ পেষ্ট। ফাইনেলি অঞ্জুমাৰ চিকেন আহি গ'ল, কিন্তু মই ভিডিঅ' ল'ব নোৱাৰিলোঁ আৰু নিৰক খুৱাই থকাৰ কাৰণে, এয়া আমাৰ একো নাই, তেলত খালি ফ্ৰাই কৰি দিলে, ৰিফাইণ্ড অইল, হা ৰিফাইণ্ড অইলত ফ্ৰাই কৰি দিয়া, এইটো হৈছে আমাৰ চিকেন ৰেচিপি, কেনেকুৱা বাইদেউ মজা, এনেই দুপৰীয়া 2 বাজিল মাত্ৰ নিৰৰ মানে ঘণ্টি বাজি যায়, তেওঁ য'তেই যি থাকে একদম এনেকৈ ঢেলপকান দি যায়েই আৰু শুবলৈ, একো কৰিব নালাগে, নিজে নিজে শুই যায়, আজি এতিয়া 2:30 বাজি গ'ল, কিন্তু তেওঁৰ কোনো হেৰিয়ে নাই, পিছফালে ঘড়ীটো নাচাব, মেক্সিমাম ঘড়ী ইয়াত ঘূৰা হৈ আছে, ঘড়ীবোৰ চব ঘূৰা, এইটো 4:30 বাজি দেখাই আছে, কিন্তু ঘড়ী বন্ধ, এতিয়া 2:30 বাজি গ'ল, 3 বাজিব হ'ল, কিন্তু তেওঁৰ টোপনি তটো নাই। বেবে, অ বেবে, হেই দুদু খাইছে চোৱা,
ছাগলী পোৱালে দুদু খাইছে, সেইটোকে দেখি পেলাই তেওঁ দুদু দুদু চিঞৰি আছে। এতিয়া বৰ গৰম ইয়াতে, আজি খোৱাটো নাম নাই বাৰু, কিন্তু এতিয়া ৰ'দখন ঘূৰি পোৱাতকে আমি ভিতৰলে যাওঁ। কি কি দিলা এবে? এটি দি দিয়া আৰু গোটেই সবাই ফুষ্টি মাৰি শুলো, একো গম নাপাওঁ। এতিয়া ছটা বাজি গ'ল, এইটো ঘৰ ঠিকে আছে, চাৰে ৰাস্তা বাঢ়িছে। আমাৰ ল'ৰাই উঠিয়ে অঞ্জুৰ লগত বহেৰি পালেগৈ, লাইটবোৰে জ্বলি আছে, আকৌ মাটি আনিবলগীয়া হৈছে। এতিয়া চুলিখিনি বান্ধি দি তেওঁ দি আছে এ চি আয়াবৰ লগত ন। এ চি দিলা? এ চি দি দি কিবা কৰি পেলাই এতিয়া তাক হৈ গ'ল। নোৱাৰালৈকে বস্তুটো সোধে মানে লাগে, কৰাৰ পিছত আৰু প্ৰথমতে আয়াবা খুব দেখালে এ চি এ চিকে। এতিয়া যে গম পাই গ'ল চুইচটো, এতিয়া ৰিম'ট লৈ পেলাই তেওঁ নিজৰ হৈ নিজে লগালে এইবাৰ। এতিয়া ফাইনেলি আমাৰ যাব হ'ল আমাৰ ধুনীয়া মান্দাকাটাখন এৰিবলৈ। আমাৰ চিম্পা জেঠাই অকণমান আগে আগে গ'ল এখন গাড়ী, কাৰণ মই ইয়াক খুৱাই বোৱাই সেই কটকমান সময় লাগে যে তাকে অকণ খুৱাই ল'লোঁ। তাৰপিছত বাহত আগবাঢ়িছে, সি মানে ফুৰিবলৈ গৈ আছিলে, সেইকাৰণে তাৰ ঠাণ্ডা এতিয়া বেকাকেইটা লাগে, বেয়া বেয়া চিঞৰি আছে। আমি এবাৰ ফাইনেলি বেকাকেইটা চাই মান্দাকাটাখন অকণমান ফুৰি লওঁ। আৰু এতিয়া নীৰে বেকে চালে, পুখুৰী চালে গৈ, আৰু এতিয়া আহিছে তাৰ মৰমৰ গছজোপালৈ কথা পাতিবলৈ। এই জবাফুলজোপা নীৰৰ সৰুৰে পৰাই বৰ প্ৰিয়, আৰু দেখি আচৰিত লাগিছে আচলতে। ইমান বতাহ বৰষুণ অহাৰ পিছতো নীৰৰ জন্মদিনত যে লগাইছোঁ কাটআউটটো চক, এতিয়াও কিন্তু একদম ভালে ভালে আছে। ঠিক আছে, এতিয়া আমি তেতিয়াহ'লে গুৱাহাটী অভিমুখে আগবাঢ়োঁ। মান্দাকাটাত ধুনীয়া পৰিৱেশৰ পৰা আপোনালোক সকলোৰ পৰা বিদায় মাগিছোঁ। আজি ভিডিঅ'টো এইখিনি কৈছোঁ, যদি চাই ভাল লাগিলে লাইক শ্বেয়াৰ কমেণ্ট কৰিব, যিকোনো নতুনকৈ চাই আছে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। কিন্তু কাইলৈ পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বাই বাই।